ডিপ ফেক এতিয়া গোটেই দেশতে সর্বাতুকৈ চর্চিত হৈ থকা এই শব্দটো ডিপ ফেক আৰু ডিপ ফেকৰ একেবাৰে শেহতীয়া ভিক্টিম হৈছে অভিনেত্রী ৰশ্মিকা মন্দানা Rashmika Mandanna ka video viral hol jo duskritikari asolote Rashmika Mandanna AI generated at a video or bakobole gele ekebare sidha sidhi koi cyber crime or victim hol Rashmika Mandanna jo Rashmika Mandanna video ti dekha goise sari phale biopi poril kintu hei video tu asolote Rashmika Mandanna nasile asil egoraki an juboti ba an mohila egoraki tia hoise Jara Patel जी वीडियो वायरल हुए से रश्मिका मंदना बोली जे ऐता अखान लिफ्ट और भीतर टेहु हुमाई से हे वीडियो टू असलोते रश्मिका मंदनार मुख कौन है व्यवहार करी सिल किंतु देहर बाकी किनी अंगो आसिले ए जारा पटेल नमोर ब्रिटिश इंडियन इंस्टाग्राम इन्फ्लुएंसर करा के इतिया हम्पोर को कैने कोया हिल আসলতে এই ধৰণৰ কামবুৰে কৰে এসাম অখাধু চক্ৰ বা এটা দুষ্ট চক্ৰয়ে কাৰোবাৰ মুখখন কৰবা ব্যৱহাৰ কৰি তেনেকুৱা কিছু ভিডিঅ' চাৰিওফালে বিয়পাই দিয়ে সার্কুলেট কৰি দিয়ে আৰু এইবাৰ জিগৰাকীৰ মুখমণ্ডলৰ ওপৰত ৰশ্মিকা মন্দানাৰ ফটোখন বা মুখমণ্ডল সুপাৰ ইম্পোজ কৰি এআইৰ জৰিয়তে আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ জৰিয়তে এটা ডিপ ফেক ভিডিঅ' তৈয়াৰ কৰা হৈছিল এই মহিলা গৰাকী হৈছে জারা পটেল তেওঁ ইতিমধ্যে কৈছে যে তেওঁ এটা তেওঁ এগৰাকী ইনফ্লুয়েন্সাৰ তেওঁ নিজকে তেওঁৰ বায়ত লিখিছে তেওঁ ডেটা ইঞ্জিনিয়ৰ বুলি তেওঁৰ ইনষ্টাগ্ৰামত প্ৰায় 4.5 লাখ মান তেওঁৰ ফলোৱাৰ্ছ আছে অৰ্থাৎ ভালেখিনি ফলোৱাৰ্ছ তেওঁৰ ইনষ্টাগ্ৰামত আছে তেওঁ এগৰাকী কন্টেন্ট ক্ৰিয়েটৰ বুলিও জনা গৈছে আৰু এই গৰাকী জারা পটেলৰে গোটেই ভিডিঅ' এটা সম্পাদনা কৰি ৰশ্মিকা মন্দানাৰ দৰে দেখুওৱা হৈছিল হসৰাসৰ যি ভিডিঅ' ওপৰাপৰিকৈ চালে আপোনাৰ হয়তো এনেকুৱাই লাগিব যে সেই ভিডিঅ'টোত আচলতে ৰশ্মিকা মন্দানাই আছে তাত জারা পটেল নামৰ কোনো নাই কিন্তু এই কথাখিনি যেতিয়া পোহৰ লৈ আহিল বা ৰশ্মিকা মন্দানা অভিনেত্ৰী গৰাকীয়ে নিজে তেওঁ উদ্বিগ্নতা ব্যক্ত কৰি তেওঁ লিখিলে বহুখিনি কথা তেওঁৰ একাউণ্টত তেওঁৰ ছ'চিয়েল মিডিয়া একাউণ্টত তাৰ পিছতহে এই বিষয়টোক লৈ চাৰিওফালে চৰ্চাৰ বহুতেই জারা পটেলৰ পৰা আৰম্ভ কৰি ৰশ্মিকা মন্দানাই নিজে উদ্বিগ্নতা ব্যক্ত কৰিছে বহুখিনি কথা সকলোৱে অনুভৱ কৰিছে যে এই আই ব্যৱহাৰ কৰি এটা দুষ্ট চক্ৰ কি পৰ্যায়লৈকে যাব পাৰে আৰু জারা পটেলৰ যি ভিডিঅ' তেওঁ সেই ভিডিঅ'টোতে আপলোড কৰিছিলে যোৱা 9 অক্টোবৰতে য'ত তেওঁ এখন এলিভেটৰত এখন লিফ্টত তেওঁ সোমোৱা দেখা গৈছে সেই ভিডিঅ'টি তেওঁ যোৱা অক্টোবৰ মাহৰ 9 তাৰিখে তেওঁ আপলোড কৰিছিলে আৰু একেবাৰে শেহতীয়া ৰশ্মিকা মন্দানাৰ এ আইৰ ডিপ ফেক এই ভিডিঅ'টো দুষ্কৃতিকাৰীয়ে ভাইৰেল কৰিছিলে 5 নৱেম্বৰত এই কথাখিনি প্ৰথমবাৰ পোহৰ লৈ আহিছে গোটেই ঘটনাটো সম্পৰ্কে জারা পটেলেও নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে জি হৈছে অত্যন্ত এই ঘটনাৰ জৰিয়তে তেওঁ অত্যন্ত ডিষ্টাৰ্ব বিচলিত হৈছে আৰু লগতে তেওঁ দুখ অনুভৱ কৰিছে এই গোটেই ঘটনাটো তেওঁ লগতে চিন্তা ব্যক্ত কৰিছে যুৱতী মহিলাৰ বিশেষকৈ কিশোৰী বা ছোৱালী মহিলাৰ ভৱিষ্যতক লৈ যে এনেকুৱা এটা কাম কাজে কেনেকৈ বিপদত পেলাব পাৰে বিভিন্নজনক তেওঁ লগতে এই কথাখিনিও লিখিছে এই প্ৰতিক্ৰিয়া দি যে এনেকুৱা এটা ঘটনা ঘটি যোৱাৰ পিছত বহু মহিলাই হয়তো আৰু বেছি ভাবিবলৈ বাধ্য হ'ব নিজকে ছ'চিয়েল মিডিয়াত জাহিৰ কৰাৰ পূৰ্বে জারা পটেলে লগতে কলে যে ফ্যাক্ট চেক কৰি লোৱাটো খুবেই জৰুৰী আৰু যিকোনো বস্তু যিবোৰ বস্তু আমি ইণ্টাৰনেটত দেখোঁ সেয়া প্ৰত্যেক সময়তে সেয়া সঁচা বা সত্য নহ'বও পাৰে যি নহওক এই গোটেই ঘটনাটোৱে ৰশ্মিকা মন্দানাৰ ভিডিঅ' এটা ভাইৰেল হ'ল য'ত ৰশ্মিকা মন্দানা এক প্ৰকাৰ ক'বলৈ গ'লে তেওঁ চাইবাৰ ক্ৰাইমৰ তেওঁ বলি হ'ল এই গোটেই ঘটনাটোৱে সকলোকে আকৌ এবাৰ ভবাই তুলিছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এ আই ব্যৱহাৰ কৰি এচামে কি পৰ্যায়লৈকে বা কেনেকুৱা পৰ্যায়লৈকে যাব পাৰে কাৰোবাক বদনাম কৰিবলৈ কাৰোবাক এটা অন্য ৰূপ দিবলৈ কি কি পন্থা ব্যৱহাৰ কৰিব পাৰে দুষ্ট চক্ৰ সেইখিনি কথা সকলোকে ভবাই তুলিছে আৰু এই গোটেই ৰশ্মিকা মন্দানাৰ ভিডিঅ'টো ঘটনাটো পোহৰলৈ অহাৰ লগে লগে আই টি মন্ত্ৰণালয়েও দেশৰ কেন্দ্ৰ আই টি মন্ত্ৰণালয়ে স্পষ্টকৈ পুনৰবাৰ এখন এডভাইজাৰী জাৰি কৰিছে ছ'চিয়েল মিডিয়া প্লেটফৰ্মসমূহলৈ য'ত আই টি এক্ট 2000ৰ অধীনত কি কি নিয়ম আছে ৰুলছ এণ্ড ৰেগুলেশ্যনছ কি কি আছে কি ধৰণে এই ধৰণৰ অপৰাধ কোনোবাই কৰিলে কম্পিউটাৰ চ'ৰ্চ এটা ব্যৱহাৰ কৰি বা কম্পিউটাৰ ৰিচৰ্চ এটা ব্যৱহাৰ কৰি কোনোবাই যদি তেনেকুৱা কিছু সম্পাদিত ভিডিঅ' ফটো
বা অডিও তৈয়াৰ কৰে বিশেষকৈ এটি আৰ্টিফিচিয়েল ইন্টেলিজেন্স ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে এনেকুৱা ডিপ ফেক তৈয়াৰ কৰিছে তেনেহলে তেনেকুৱা অভিযুক্তৰ তেনেকুৱা দুখ প্ৰমাণিত হলে দুখীৰ তিনি বছৰলৈকে কাৰাদণ্ড আছে লগতে ইয়াৰোপৰি এক লাখ টকা পৰ্যন্ত জৰিমনা হয়তো দুখীক বিহা হ'ব পাৰে তেনেকুৱা ব্যৱস্থা আছে আই টি এক্টৰ অধীনত আৰু শেহতীয়াকৈ কেন্দ্ৰৰ আই টি মন্ত্ৰালয়ে যি এডভাইজৰি জাৰি কৰিছে তাত সকলো ছ'চিয়েল মিডিয়া প্লেটফৰ্মকে কঠোৰভাৱে এই গোটেইখিনি যাতে ৰুলছ এণ্ড ৰেগুলেশ্যনছবোৰ মানি চলা হয় তাৰ বাবে দায়বদ্ধতাৰে যাতে মানি চলা হয় তাৰ বাবে কোৱা হৈছে আৰু ইয়াৰোপৰিও তেনেকুৱা কণ্টেণ্টৰ সম্পৰ্কীয় কিবা ভাইৰেল কিবা ফেক কণ্টেণ্ট সম্পৰ্কীয় কিবা যদি অভিযোগ আহে তেনেহলে সেই অভিযোগ চৌব্বিছ ঘণ্টাৰ ভিতৰতে আঁতৰাব লাগিব আৰু তেনেকুৱা সকলো ভিডিঅ'লৈকে বা ফটোলৈ এক্সেছ সেয়া ডিচেবল কৰিব লাগিব যিখিনি কথা আচলতে লিখা আছে বা যিখিনি কথা আই টি এক্ট মতে আছে সেইখিনি কথা উল্লেখ কৰি পুনৰবাৰ এডভাইজৰি ছ'চিয়েল মিডিয়া কোম্পানীসমূহলৈ প্লেটফৰ্মসমূহলৈ জাৰি কৰিছে কেন্দ্ৰই সঁচাকৈ উদ্বিগ্নতাৰ বিষয় এটা ৰশ্মিকা মন্দনা বুলি এটা ভিডিঅ' ভাইৰেল হ'ল আৰু তাৰপিছতে গোটেই এখন নেদেখা বা পূৰ্বে আমি ইমান দকৈ নভবা ছবি এখন আমাৰ হাতলৈ পোহৰলৈ আনিলে অৱশেষত জাৰা পাটেলেও যিগৰাকীৰ সেই মূল ভিডিঅ'টো আছিল যিগৰাকীৰ ভিডিঅ' ছুপাৰ ইম্প'জ কৰা হৈছিলে ৰশ্মিকা মন্দনাৰ মুখখন ব্যৱহাৰ কৰি তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে আৰু এই বিষয়টোৱে সঁচাকৈ আমাক ভবাই তুলিছে চাৰিওফালে চৰ্চা হৈছে